আমি আমাৰ মিনিষ্ট্ৰি অফ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰৰ মানে নিৰ্দেশত আমি ব্লক আমি হেলথ মেলা অনুষ্ঠিত কৰিছোঁ আমাৰ বেবেজিয়াৰ এখন হায়াৰ ছেকেণ্ডেৰী স্কুলত, পণ্ডিত কনক শৰ্মা হায়াৰ ছেকেণ্ডেৰী স্কুলত। আৰু ইয়াতে যিখিনি আমি এজপাৰ যিটো গাইডলাইন, সেই গাইডলাইনৰ আধাৰত আমি বিভিন্ন ধৰণৰ এক্সিবিশ্যন, ঠিক সেইদৰে আমি সভা সমিতি আমি হেৰি কৰিছোঁ, অনুষ্ঠিত কৰিছোঁ। আৰু আজি এই মেলাখনত যথেষ্ট সংখ্যক ব্যক্তি উপস্থিত আছে, আৰু লগতে আমাৰ প্ৰশাসনৰ ফালৰ পৰাও বা আমাৰ পঞ্চায়তৰ প্ৰতিনিধিবৰ্গ, হেলথৰ আমাৰ বিভিন্ন পৰ্যায়ৰ আমাৰ স্বাস্থ্যকৰ্মীসকল, চিকিৎসককে প্ৰমুখ্যে কৰি সকলোবিলাক উপস্থিত আছে। আৰু আমি আজি বিভিন্ন দিশৰ ওপৰত আমি আলোচনা হৈছে, বিশেষকৈ আমাৰ কেইটামান কথা আমি গতানুগতিক কিছুমান আমাৰ কাম হৈ আছে, কিন্তু নতুন কেইটামান কামৰ ওপৰত আমি বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছোঁ, জনসাধাৰণক জনাব বিচাৰিছোঁ। বিশেষকৈ যিটো ডিজিটেলাইজেশ্যন, প্ৰত্যেক মানে আমাৰ পেচেণ্ট যিবিলাক আহিছে তেওঁলোকৰ নামত মানে আই ডি ক্ৰিয়েট কৰাটো, যেনেকৈ আমাৰ আধাৰ কাৰ্ড আজিৰ তাৰিখত প্ৰত্যেকটো কামতে আমাক লাগে, চৰকাৰী যিকোনো কামত আধাৰ কাৰ্ড লাগে বা পেন কাৰ্ড লাগে, ঠিক সেইদৰে এটা বেমাৰীৰ কাৰণে পেচেণ্টক যিকোনো ডাক্তৰৰ ওচৰত দেখুৱাবৰ কাৰণে আই ডিটো ক্ৰিয়েট কৰোঁ, পেচেণ্টৰ আই ডি, সেই আই ডি ক্ৰিয়েট কৰাৰ যিটো ব্যৱস্থা সেইখিনি ইয়াতে কৰা হৈছে, উপলব্ধ কৰা হৈছে। তাৰপিছতে আমাৰ যিটো টেলি কনচালটেশ্যনৰ যিটো ব্যৱস্থা, ঘৰত বহি আমি কোনো বিশেষজ্ঞ চিকিৎসকৰ লগত যিটো ডাইৰেক্ট যিটো আমি কথা বচন পাতি আমি হেৰি প্ৰেছক্ৰিপশ্যন পাব পাৰোঁ বা দিহা পৰামৰ্শ পাব পাৰোঁ, সেই ব্যৱস্থাৰ সম্পৰ্কেও আজি ইয়াত আমাৰ তেনেকুৱা ধৰণৰ আমি ব্যৱস্থা কৰিছোঁ বুজাবৰ কাৰণে ৰাইজক। গতিকে তাৰ লগতে অন্যান্য বেমাৰৰ চিকিৎসাৰ কাৰণে আমাৰ জিলাৰ কিছুমান বিশেষজ্ঞ চিকিৎসক আহিছে, যেনে মেডিচিন বিভাগৰ স্পেচিয়েলিষ্ট আহিছে, আই বিভাগৰ স্পেচিয়েলিষ্ট আহিছে, গাইনকলজিষ্ট আহিছে, ডেণ্টেলৰ চাৰ্জন আহিছে, ইত্যাদি বিভিন্ন বিভাগৰ আমাৰ ইয়াতে আছে বিশেষজ্ঞ চিকিৎসকসকল, আৰু ৰাইজ আহিছে। কিন্তু এতিয়া বিহুৰ বতৰৰ কাৰণে আচলতে আমি যিমান আশা কৰিছিলোঁ সিমান সংখ্যক ৰাইজ অহা নাই, যদিও এতিয়াও সময় আছে, খবৰবিলাক আমি দি আছোঁ, আহিব নিশ্চয়। গতিকে এইটো এটা খুব ভাল এটা হেৰি কাৰ্যসূচী, আৰু এনেধৰণৰ কাৰ্যসূচী আমাৰ জিলাৰ প্ৰত্যেকটো পি এইচ চিলৈ যাবগৈ। আমি উইদিন 30 এপ্ৰিলৰ ভিতৰত, যদিও 18-22 ভিতৰত সমাপ্ত কৰিবলৈ কৈছে, তথাপি বিহুৰ যিহেতু আমাৰ মানে বন্ধ থাকি গ'ল, গতিকে আমি 18-30ৰ ভিতৰত আমাৰ জিলাৰ 9খন আমাৰ পি এইচ চি আছে, 9খন পি এইচ চিত আমি যিমান ভালভাৱে আমি কৰিব পাৰোঁ আমি সেইটো চেষ্টা কৰি আছোঁ।